ফ্রেশ হয়ে যাব। সেইকাৰণে মই কৈছো যে আমাৰ অত্যন্ত প্ৰয়োজন সদায় অন্তত এটা গান শুনাটো। সেইকাৰণে মই আজি আপোনালোকৰ মাজলৈ আমন্ত্ৰণ কৰি আনিছো। তো তেখেতক মই আজি বহুত ধন্যবাদ জ্ঞাপন কৰিছো আপুনি ইয়াত অহাৰ কাৰণে। তেনেহলে জানি লওঁ আপোনাৰ বিষয়ে দেখা হলো যি কি নহওক এতিয়া মই ক'ব বিচাৰিছো যে আমাৰ দৈনন্দিন জীৱনত আমাৰ গান শুনাটো অত্যন্ত প্ৰয়োজন আৰু সেইকাৰণে তেখেতক আজি মাতি আনিছো। তো আজি এটা ভূপেন হাজৰিকাৰ গান শুনিব বৰ মংগল। তেখেত আজি নাই আৰু তেখেতৰ যিটো জনপ্ৰিয় গান সেইটোতো আপুনি জানে, সকলোৱে জানে, তথাপিতো আকৌ এবাৰ শুনিছো কাৰণ যিমানে শুনো তথাপিতো কিবা নহয় এটা ফিলিংছ আহি তাত দুইলাইনমান গাই দিলে হ'ব। হয় ভূপেন হাজৰিকাদেৱৰ মানুহে মানুহৰ বাবে গীতটো গাইছো। হয় হয় সেইটো মানুহে মানুহৰ বাবে যদিহে অকণে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে লাহে লাহে কৰি অমাজনী হলা অনুবৰে জনী তোমাক চাবলে অমাজনী আহিছে দৰা চকী তুমি গুচি যাবা গৈ আপোনজনৰ কাষলৈ মই দিয়া মৰমবোৰ ভৰিৰে মোহাৰি থৈ মই দিয়া মৰমবোৰ ভৰিৰে মোহাৰি থৈ। ধন্যবাদ জ্ঞাপন কৰিছো। তো মই ক'ব বিচাৰিছো যে মই যেনেকৈ কৈছো আমাৰ যিটো দৈনন্দিন জীৱনত বহুতো প্ৰব্লেম চলি থাকে আৰু মাইণ্ডটো ফ্ৰেছ কৰিবৰ কাৰণে আমাৰ গান শুনাটো অত্যন্ত প্ৰয়োজন। বা এই বিষয়ে আপুনি কি ক'ব বিচাৰিছে যে গান কিয় শুনিব লাগে বা এইটো মই যিখিনি জানো সেইখিনি ক'লো, আপুনি এই বিষয়ে কি ক'ব বিচাৰিছে? আচলতে আপুনি যিটো কথা ক'লে গান শুনাটো দৰকাৰ, হয় এইটো এটা মেণ্টেল এক্সাৰচাইজৰ নিচিনা হয়। যিহেতু আমাৰ দৈনন্দিন জীৱনত আমাৰ এনেকুৱা হয় বহুত
কর্মব্যস্ততার মাঝে আমার দিনটো পার কৰিব লগা হয় আৰু তেনেকে দিনটো যেতিয়া আমি বহুত কর্মব্যস্ততার মাঝে বহুত স্ট্রাগল কৰি এটা লাইফ কিছুমানে ভাবি আছে যে এটা মোটিভেশনাল মানে আপোনাৰ ইউটিউব ভিডিঅ আৰু সং কিয় এতিয়া আপুনি নিশ্চয় বুজিব পাৰিছে যে আজি কিয় কাৰণে সংটো এতিয়া মই ক'ব বিচাৰিছো যে আপোনাৰ লাইফত যেনেকৈ আপুনি আগবাঢ়িলে বা যেনেকৈ আপুনি সংগীত জগতত গ'লে জাষ্ট শব্দ মোৰ গুৰু সমীৰ জেদি সমীৰ জেদি ছাৰ ছাৰে মোক ছাৰ লগ পালোঁ আৰু ছাৰৰ তাতে মই ছাউণ্ড ইঞ্জিনিয়াৰিং কৰ্চটো কৰিলোঁ আৰু ছাৰৰ লগত অকল ছাউণ্ড ইঞ্জিনিয়াৰিং কৰাই নহয় ছাৰৰ পৰা মই গীটাৰৰ বহুতখিনি কথা শিকিলোঁ কিবৰ্ড বজাব শিকিলোঁ হয় কিবৰ্ড বজাব শিকিলোঁ তেনেকৈ আৰু তেনেকৈ মই মোৰ সংগীত জগতত মানে ভৰি দিলোঁ আৰু বৰ্তমান তেনেকৈ চলি হেৰি হৈ আছোঁ আৰু মই যেতিয়া সংগীত শিকি আছিলোঁ আনুষ্ঠানিক শিক্ষা মই গ্ৰহণ কৰি আছোঁ তেতিয়া আমাৰ কলেজ ফাংচন আছিলে আৰু সেই কলেজ ফাংচনত জোনাক অনুমান শইকীয়া বুলি কোৱা এজন দাদা আহিছিলে আৰু দাদাই মোক মোৰ লগত ভালকৈ মানে বহুত ধুনীয়াকৈ কথা পাতিলে মোৰ প্ৰথম ভয় লাগিছিলে তেওঁ এগৰাকী ছিংগাৰ হয় গান গায় মোৰ ভয় লাগিল তো তাৰপাছত মই তাৰ ভয় ভয় কথা পাতিলোঁ তাৰপিছত মোক ক'লে তই গান গাওঁতে ভাল নালাগে মই গান এটা গাইছিলোঁ গীত এটা বহুত ধুনীয়া গীত এটা গাইছিলোঁ গাওঁতে গাওঁতে বহুত ধুনীয়া গান গালি দেখোন আৰু মোক লগ ধৰিছোঁ মোক ফোন নম্বৰ দি গ'ল মই গ'লোঁ লগ ধৰিলোঁ লগ ধৰাৰ পিছত মোক এটি গীত গাব দিলে বৰ্তমান বৰুৱা চুবুৰী যোনটো নামঘৰ আছে মিছন চাৰিআলি তেজপুৰ অঞ্চলৰ মিছন চাৰিআলি বৰুৱা চুবুৰী বুলি কোৱা ঠাই তাত নামঘৰ কি গ'ল মোক লৈ গ'ল বাইকৰ বাইক ষ্টেণ্ড কৰিছে ডাবল ষ্টেণ্ড কৰি মোক বহাই দিছে মোক কৈছে তই গান এটা গা মোক ক'লে এই তই যে গাইছিলি সেইদিনা দুনিয়া মায়েৰে মই সেই গানটো গাইছিলোঁ মই গালোঁ গানটো কৈছে এটা কাম কৰিবি তই নেক্সট মোক হেৰি কৰিবি লগ ধৰিবি লগ ধৰি মোক মোৰ ফাংচন আছে ফাংচনত মোক ফোন কৰিম মই তোক ফোন কৰিম নেক্সট মোক তোক ফোন কৰিম ফোন কৰি মোক ফাংচনত তোক মই লৈ যাম তেওঁ গান কৰিবি আৰু তেনেকৈ মোৰ সংগীত জগতত এটা হেৰি হ'ল আৰু প্ৰথম দাদাই মোক প্ৰথম ষ্টেজত গান গাবলৈ এটা সুবিধা দিছিল এনেকৈ এনেকৈ মানে মানুহে আগবাঢ়িব লাগে বা তই এটা সুবিধা পালে সেইটো মানে এৰিব নালাগে এতিয়া মই ক'ব বিচাৰিছোঁ যে আমাৰতো সকলোৱে ভাবি আছে যে এজন জুনিয়ৰ ইঞ্জিনিয়াৰ হৈ পিছে কিয় গান গায় বা এইটোত কিয় মানে ইণ্টাৰেষ্ট তাৰ এনেকুৱা কথা আৰু কিছুমানে ভাবে যে একচুৱেলি কি কৰি গৈছে সংগীত জগতত তেনেতে এনে ইঞ্জিনিয়াৰ আৰু কি হিচাপে আপোনাৰ পৰিচয়টো মানে মানুহক আচলতে সেইটো কথা সেই প্ৰশ্নটো মোক বহুতে কৰে আনকি মোৰ ফেমিলিও মোক কৰে মই ক'ব বিচাৰিছো যে আমাৰ জীৱনত প্ৰতিটো টেলেণ্ট থাকিব লাগে সেইটো যিয়ে নহওক আৰু প্ৰতিটো টেলেণ্ট থাকিব লাগে মোৰ মতে তো সেইকাৰণে যেনেকে মই এটা কথা ক'ব বিচাৰিছো যে কিছুমানে মোক ভাবে যে মই ইউটিউবাৰ হ'ব বিচাৰোঁ বা মই এডুকেশ্যনেল স্পীকাৰ হ'ব বিচাৰোঁ বা মই বিজনেছমেন হ'ব বিচাৰোঁ তো বহুতে বহুতে কিবা কিবি ভাবে যে ইয়া একচুৱেলি কি তেনেকৈ কয় একচুৱেলি মোৰ এটাই উদ্দেশ্য যে মই মটিভেশ্যনেল স্পীকাৰ আৰু মই মানুহক শিকাই ভাল পাওঁ আৰু এইটোৱে মোৰ মানে সৰুৰ পৰা এইম আৰু ইউটিউবাৰ হ'ম আৰু ইউটিউবাৰৰ জৰিয়তে মই কি সকলোকে জ্ঞান দিলাম তো এইটোৱে মোৰ হৈছে ড্ৰিম আৰু তাৰ ভিতৰত হয়তো মোৰ বিজনেছ থাকিব পাৰে বা মোৰ এটা কিবা কাৰণত ইণ্টাৰেষ্ট থাকিব পাৰে হয়তো মই গান গাই ভাল পাওঁ বা শুনি ভাল পাওঁ এইটো মানুহে ভাবিব নালাগে মই ভবা মতে ঠিক তেনেকুৱা হয়তো আপুনিও এইটো আপোনাৰ ক্ষেত্ৰতো ঠিক তেনেকুৱা হৈছে বা এতিয়া মই ক'ব বিচাৰিছো একচুৱেলি মই যেনেকৈ ক'লো আই এম এ মটিভেশ্যনেল স্পীকাৰ ঠিক আছে এতিয়া আপুনি কি ক'ব বিচাৰিছে বা আপুনি আপোনাৰ পৰিচয়টো কি এতিয়া কেনেকৈ পৰিচয় দিব আপোনাৰ পৰিচয়টো আচলতে কথাটো হয় মোক সেইটো প্ৰশ্ন মোক ফেমিলিও সোধে তই কৰিবি কি তই লাইফত কৰিবি কি কৰিবি কি আচলতে মই ছাকচেছ হৈ গ'লে তথাপিতো আৰু মোৰ প্ৰফেশ্যন বুলি ক'লে মোৰ সংগীতটো প্ৰফেশ্যন নহয় ইয়াতে জানি লওক যে আমি সব শিকিব লাগে সব বস্তুৰে আমাৰ নলেজ থাকিব লাগে সেইকাৰণে মই কৈছো সদায় আপোনালোকে গান শুনক আৰু গান শুনাটো আমাৰ অত্যন্ত প্ৰয়োজন আমাৰ দৈনন্দিন জীৱনত তো ইয়াতে সামৰণি মাৰিছো আজি বিদায় লৈছো থেংক ইউ